যমুনাই মোক প্ৰতিদিনেই সোধে, তোমাৰ হৃদয়ৰ মালিক কোন? মই সদায় উত্তৰ দিওঁ, ৰাধাৰ হৃদয়ত যি প্ৰেম আছে সেয়াই মোৰ মালিক। তোমাৰ হাঁহিটিয়ে এই বৃন্দাবনৰ সকলো সেউজীয়াকৈ ৰাখিছে। মই তোমাক সুধিব খোজোঁ, তুমি যে সকলোৰে প্ৰিয়, তুমিতো সকলোৰে হৃদয়ৰ গৰাকী, তেন্তে মই তোমাৰ বাবে কেনেকৈ বিশেষ? তুমি মোৰ জীৱনৰ সুৰ, মোৰ প্ৰেমৰ সম্পত্তি। মই সকলোৰে হৃদয়ত আছোঁ, কিন্তু মই সকলোৰে নহয়। তুমি মোৰ প্ৰেমৰ একমাত্ৰ আসন। মোৰ বাবে বিশেষ সেয়াই য'ত তুমি মোৰ লগত আছা। জানানে, মোৰ বাঁহীৰ সকলো সুৰত তোমাৰ নাম লিখা থাকে। তুমিতো মোৰ মনত চিৰদিনৰ বাবে নাম লিখি থৈছা। মই যেন প্ৰতিক্ষণ তোমাৰ সুৰতেই চিৰদিন হৈ থাকিম। কিন্তু যদি এদিন তুমি বৃন্দাবন এৰি যোৱা, মোৰ জীৱনৰ সুৰবোৰ কেনেকৈ বাজিব? মই জানো আমাৰ বাট বেলেগ হ'ব পাৰে, কিন্তু জানিবা, য'তে মই থাকোঁ তোমাৰ স্মৃতি মোৰ সৈতে থাকিবই। তুমি মোৰ হৃদয়ৰ সেই স্মৃতি অংশ। যিকোনো দিনতে এই স্মৃতি শেষ নহ'ব। আমাৰ প্ৰেম কেতিয়াও শেষ হ'ব নোৱাৰে, কিয়নো ই শুদ্ধ আৰু চিৰন্তন। মই তোমাৰ প্ৰেমত চিৰকাল সুখী। আমাৰ প্ৰেম যমুনাৰ পানীৰ দৰে নিতৌ সলনি হোৱা, কিন্তু শুদ্ধ আৰু নীৰৱ। তোমাৰ কথা মোৰ হৃদয়ত সদায় বাজি থাকিব। ৰাধা, তুমি মোৰ বৃন্দাবনৰ সৌন্দৰ্য। আমাৰ প্ৰেমে সময়ৰ সৈতে যেন সুৰ হৈ থাকিব। তুমি আৰু মই ৰাধা কৃষ্ণ হৈ এই বিশ্বৰ হৃদয়ত চিৰন্তন প্ৰেমৰ ছবি আঁকিম।